অ'কে ছ' হেল্ল' এভৰি ওৱান চ' তোম তোমালোকে চোৱা আছাম পুলিচ গ্ৰেট ফ'ৰ আছাম পুলিচ গ্ৰেট ফ'ৰ এক্সামৰ আমাৰ চিলেকশ্যন প্ৰচেছটো কি গ্ৰেড ফ'ৰৰ কাৰণে কিন্তু আমাৰ কোনো ৰিটাৰ্ণ এক্সামিনেশ্যন নাই ৰাইট গ্ৰেড ফ'ৰত আমাৰ কোনো ৰিটাৰ্ণ এক্সামিনেশ্যন নাই চ' ইয়াতে তোমালোকে চাই লোৱা আছাম পুলিচ গ্ৰেট ফ'ৰ চিলেকশ্যন প্ৰচেছত কি কি লাগিব কেণ্ডিডেট উইল বি চিলেক্টেড বেষ্ট অ'ন ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট ৰাইট পি এইচ টি আৰু প্ৰিলিমিনাৰী মেডিকেল চেক আপ এণ্ড ট্ৰেড প্ৰফিচিয়েঞ্চি টেষ্টৰ ওপৰত কিন্তু মেৰিট লিষ্ট ওলোৱা হ'ব আসাম গ্ৰেট ফ'ৰ মানে আছাম পুলিচ গ্ৰেড ফ'ৰ এক্সামত অ'কে চ' তাতে কোনো আমাৰ ৰিটেইন টেষ্ট নাই কেণ্ডিডেট উইল বি চিলেক্টেড বেছ অন ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট প্ৰিলিমিনাৰী মেডিকেল চেক আপ এণ্ড ট্ৰেড প্ৰফি প্ৰফিচিয়েঞ্চি টেষ্ট এণ্ড মেৰিট চ' ইয়াতে চোৱা ফিজিকেল টেষ্টৰ কাৰণে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু ফিজিকেল এফিচিয়েঞ্চি টেষ্টৰ কাৰণে আমাৰ কি কি লাগিব ইয়াতে চোৱা হাইট হাইট মিনিমাম কিমান লাগিব মেইল ফিমেল অ'কে জেনেৰেল অ' বি চি এম অ' বি চি এছ চিৰ কাৰণে কিমান লাগিব ওৱান ছিক্সটি চেণ্টিমিটাৰ মিনিমাম আৰু মেক্সিমামটো আছেই ওপৰত আৰু ফিমেল কিমান লাগিব ওৱান ফিফটি চেণ্টিমিটাৰ

চ' জেনেৰেল অ' বি চি এম অ' বি চি আছে এইট্টি চেণ্টিমিটাৰ ছেভেণ্টি এইট চেণ্টিমিটাৰ এক্সপেণ্ডেড কি এইট্টি ফাইভ চেণ্টিমিটাৰ এইট্টি থ্ৰী চেণ্টিমিটাৰ অ'কে চ' ইয়াতে চোৱা ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু ফিজিকেল এফিচিয়েঞ্চি টেষ্টৰ ওপৰত কিন্তু ডিপেণ্ড কৰি আমাৰ আছাম গ্ৰেড ফ'ৰ গ্ৰেড ফ'ৰৰ চিলেকশ্যন প্ৰচেছটো কিন্তু কমপ্লিট হ'ব তাৰপিছত আমাৰ মেডিকেল চেকআপ থাকিব আমাৰ ট্ৰেড প্ৰফিচিয়েঞ্চি টেষ্ট থাকিব সেই গোটেইখিনি প্ৰচেছ কমপ্লিট হৈ যোৱাৰ পিছত আমাৰ মেৰিট লিষ্ট ওলোৱা হ'ব আছাম পুলিচ গ্ৰেড ফ'ৰৰ কাৰণে চ' আমাৰ ইয়াতে কোনো ৰিটাৰ্ণ এক্সামিনেশ্যন নাই ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু প্ৰিলিমিনাৰী মেডিকেল চেকআপৰ ওপৰত ডিপেণ্ড কৰি ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু ফিজিকেল এফিচিয়েঞ্চি টেষ্টৰ ওপৰত ডিপেণ্ড কৰি কিন্তু তোমালোকৰ আছাম পুলিচ গ্ৰেড ফ'ৰ গ্ৰেড ফ'ৰ এক্সামৰ চিলেকশ্যনটো দিয়া হ'ব অ'কে চ' আশা কৰিছোঁ তোমালোকে বুজি পাইছা এতিয়া তোমালোকে চোৱা তোমালোকে আছাম পুলিচ বা যিকোনো ষ্টেট গভমেণ্ট এক্সামত যদি প্ৰিপেৰেশ্যন কৰিছা য'ত তোমাৰ জি এছ পেপাৰ আছে সেই বুকখিনি তোমালোকে কিন্তু পাৰ্চেছ কৰিব পাৰা ছেভেন ছেট অফ বুক আছে ইয়াতে আমাৰ আড্ডা টুৱেণ্টি ফ'ৰ ছেভেন নৰ্থ ইষ্টত জাষ্ট ৱাই ফাইভ ছেভেন এইট এছ ক'ডটো ইউজ কৰিব লাগিব অ'কে তাৰপিছত চবৰ ডি এম ই ডি এম ই আমাৰ থাৰ্ড এপ্ৰিলৰ পৰা ষ্টাৰ্ট হ'ব বেচ টু থাৰ্ড এপ্ৰিলৰ পৰা আমাৰ বেচ টু ষ্টাৰ্ট হ'ব মিছন ত্ৰিপুৰা টু পইণ্ট জিৰ' অলৰেডি ষ্টাৰ্ট হৈ গ'ল আছাম পুলিচ টুৱেণ্টি ফ'ৰ মাৰ্চৰ পৰা কিন্তু অলৰেডি ষ্টাৰ্ট হৈ গৈছে টেষ্ট চিৰিজ চল্ভ কৰোৱা হ'ব অ'কে চ' সেই বেচখিনি যদি তোমালোকে এডমিশ্যন ল'ব বিচাৰিছা ল'ব পাৰা এ পি টি চি এল আমাৰ দুটা ছাকচেছফুলি বেচ কমপ্লিট হৈ গৈছে এইটো আমাৰ থাৰ্ড বেচ চ' এ পি ডি চি এল ন'টিফিকেশ্যনো আহি আহি যাব কেইদিনৰ ভিতৰত চ' এ পি ডি চি এলৰ বেচখন কিন্তু এডমিশ্যন লৈ তোমালোকে প্ৰিপেৰেশ্যনটো ষ্টাৰ্ট কৰিব পাৰা আছাম ফৰেষ্ট মাৰ্চ ওৱানৰ পৰা ষ্টাৰ্ট হৈ গৈছে মেথছৰ ব্ৰহ্মাষ্ট্ৰ মেথছ বেচিকৰ পৰা হাই লেভেললৈকে ইয়াতে শিকোৱা হ'ব অ'কে আছাম মহাপেক আছাম মহাপেকটো চোৱা তোমালোকে যদি এটা এটা বেচত ল'ব বিচাৰিছা ল'ব পাৰা নহ'লে এই এটা বেচত এডমিশ্যন ল'ব পাৰা আপকামিং দুবছৰ কোনো বেচত এডমিশ্যন ল'ব নালাগে অ'কে চ' তাৰ কাৰণে ক'ৰ্টটো মনত ৰাখিবা ৱাই ফাইভ ছেভেন এইট এই এইটো হৈছে হায়েষ্ট ডিচকাউণ্ট ক'ড এই ক'ডটো ইউজ কৰি তোমালোকে এডমিশ্যন ল'ব পাৰিবা ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে সেই লিংকখিনি ক্লিক কৰি তোমালোকে লিংক লিংক লিংকত ক্লিক কৰি তোমালোকে আৰ্ডাৰ টুৱেণ্টি ফ'ৰ ছেভেন এপটো ডাউনলোড কৰি লোৱা আৰু এপটো ডাউনলোড কৰাৰ পিছত তোমালোকে তাতে ফ্ৰী মেটেৰিয়েলছবোৰ গ্ৰেফচ কৰি লোৱা ফ্ৰী মেটেৰিয়েলছত আমাৰ ডেইলি চি এ থাকিব জ' বেলাৰ্ছ থাকিব কুইজেছ থাকিব ফ্ৰী কুইজেছ থাকিব অ'কে চ' টি পি এছ চি মক টেষ্ট এইটো তোমাৰ যোনে যোনে টি পি এছ চি এক্সামৰ আৰু ইউ পি এছ চি ই পি এফ অ' ফিফটি ফাইভ প্লাছ মক টেষ্ট আৰ্ডাৰ টুৱেণ্টি ফ'ৰ ছেভেন নৰ্থ ইষ্টত কিন্তু এভেইলেবল আছে এতিয়া অ'কে চ' এতিয়া আমাৰ মান্থ এণ্ড অফাৰ চলি আছে আচাম মহ থ্ৰী টু নাইন নাইনত আৰু আছাম ফৰেষ্ট বেচ নাইন নাইন নাইনত ডি এম ই বেচ ডাবল ওৱান ডাবল নাইনত কিন্তু পাই যাবা এইটো থাৰ্টি থাৰ্টি ওৱান য়েছ থাৰ্টি ওৱান মাৰ্চলৈকে চলিব ৰাত ইন ফিফটি ৰাতি ইলেভেন ফিফটি নাইনলৈকে চ' আৰু সময় নাই চ' তোমালোকে এতিয়াই এডমিশ্যন লৈ নিজৰ নিজৰ প্ৰিপৰেচনটো কন্টিনিউ কৰা আৰু এক্সাম ক্লিয়াৰ কৰিবই লাগিব ওকে সো y578 এই কোডটো লগাই দিবা এটো হাইয়েষ্ট ডিসকাউন্ট কোড ওকে সো ইয়াতে সো আৰু যদি তোমালোকে আশা মহাপেকত এডমিশন লব বিচাৰিছা 3299 অনলি থ্ৰী টু নাইন নাইন অ'নলি ৱাই ফাইভ ছেভেন এইট ক'ডটো ইউজ কৰিব লাগিব আছাম মহাপেক লগতে কিন্তু ডাবল ভেলিডিটি আছে ডেট মিনছ আপকামিং দুবছৰ কোনো বেচত এডমিশ্যন ল'ব নালাগে আৰু আগৰ আগত যিমানখিনি বেচেছ আমাৰ অলৰেডি কমপ্লিট হৈ গ'ল সেইখিনি বেচেছো কিন্তু তোমালোকে ল'ব পাৰিবা অ'কে চৰি সেইখিনি ৰেকৰ্ডিঙো কিন্তু তোমালোকে পাই যাবা আছাম মহাপেকত ডাবল ভেলিডিটি দুবছৰ কোনো বেচত ল'ব ল'ব নালাগে জাষ্ট থ্ৰী টু নাইন নাইনত তোমালোকে পাই যাবা ৱাই ফাইভ ছেভেন এইট ক'ডটো ইউজ কৰিলে অ'কে ছ' আশা কৰিছোঁ বুজি পাইছা লাইক শ্বেয়াৰ কৰি দিবা কমেণ্ট কৰি দিবা চেচনটো আৰু ছাবস্ক্ৰাইব কৰি দিবা চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছ' থেংক ইউ ভেৰি মাছ নেক্সট ক্লাছত লগ পাম আকৌ বাবাই থেংক ইউ ভেৰি মাচ ভালকৈ প্ৰিপেৰেশ্যন কৰা পি এইচ ডি পি ইটিৰ কাৰণে ভালকৈ এতিয়া লাগিছে বা এতিয়াৰ পৰাই আছাম পুলিচ গ্ৰেট ফ'ৰ এক্সামৰ চিলেকশ্যন কিন্তু বহুত ইজি চ' সেইখিনিৰ ওপৰত ডিপেণ্ড কৰি কিন্তু তোমালোকৰ আছাম পুলিচ গ্ৰেট ফ'ৰৰ ছিলেকশ্যন পাব পাৰা অ'কে পাব পাৰিবা চ' এতিয়াৰ পৰাই মানে ভালকৈ তোমালোকে প্ৰেক্টিচ ষ্টাৰ্ট কৰি দিয়া আৰু সেই আছাম আছামৰ নহয় এটলিষ্ট মানে তোমালোকৰ পুলিচ হোৱাৰ যে সপোনটো সেইটো ছাকচেছ কৰি লোৱা অ'কে চ' থেংক ইউ ভেৰি মাছ